ইনিউজ এনিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই পূজাশ্রী আৰু দিবলৈ লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ মহাৰাষ্ট্ৰত নিষিদ্ধ হ'ল বাবা ৰামদেৱৰ কৰণিল টেবলেট আৰু এই কথা সদৰ কৰিলে মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰী অনিল দেশমুখে আমি পুনৰ জনাইছো ইনিউজ এনিৰ দৰ্শকসকলক এই খবৰটো মহাৰাষ্ট্ৰত নিষিদ্ধ হ'ল বাবা ৰামদেৱৰ কৰণিল টেবলেট স্বীকৃতি পত্ৰ অবিহনে বজাৰত মুকলি কৰিছিল কৰণিল টেবলেট মঙলবাৰে এই কথা সদৰি কৰে ৰাজ্যখনৰ গৃহমন্ত্ৰী অনিল দেশমুখে আমি জনাই আছো ই নিউজ এনিৰ দৰ্শকসকলক এই খবৰটো মহাৰাষ্ট্ৰত নিষিদ্ধ হ'ল বাবা ৰামদেৱৰ কৰণিল টেবলেট স্বীকৃতি পত্ৰ অবিহনে বজাৰত মুকলি কৰিছিল কৰণিল টেবলেট আৰু মঙলবাৰে এই কথা সদৰি কৰে ৰাজ্যখনৰ গৃহমন্ত্ৰী অনিল দেশমুখে স্বীকৃতি পত্ৰ অবিহনে ৰামদেৱৰ ঐশ্বৰত জন্ম হোৱা পতঞ্জলী কোম্পানীৰ দ্বাৰা প্ৰস্তুত কৰা কোভিড-19 ভাইৰাছ প্ৰতিষেধক ৰূপে বজাৰত মুকলি কৰি দিয়া কৰণিল টেবলেটক মহাৰাষ্ট্ৰত বিক্ৰী কৰিবলৈ অনুমতি দিয়া নহ'ল আৰু এই কথা মঙলবাৰে সদৰি কৰে ৰাজ্যখনৰ গৃহমন্ত্ৰী অনিল দেশমুখে পতঞ্জলীয়ে দৃঢ়ভাৱে দাবী কৰিছিল যে কৰণিলে বৈজ্ঞানিকভাৱে কোভিড-19ক বশ কৰিব পাৰিব কিন্তু মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰীজনে কয় যে বিশ্ব স্বাস্থ্য সংস্থাই প্ৰত্যাখ্যান কৰা দৰৱবিধক দেশৰ স্বাস্থ্যমন্ত্ৰীজনে অনুমোদন জনোৱাটো অতিশয় দুৰ্ভাগ্যজনক কথা আছিল আমি পুনৰ জনাইছো এই খবৰটো মহাৰাষ্ট্ৰত নিষিদ্ধ হ'ল বাবা ৰামদেৱৰ কৰণিল টেবলেট আৰু স্বীকৃতি পত্ৰ অবিহনে বজাৰত মুকলি কৰিছিল কৰণিল টেবলেট এই কথা মঙলবাৰে সদৰি কৰে ৰাজ্যখনৰ গৃহমন্ত্ৰী অনিল দেশমুখে আৰু পতঞ্জলীয়ে দাবী কৰি আহিছিল যে কৰণিলে বৈজ্ঞানিকভাৱে কোভিড-19ক বশ কৰিব পাৰিব কিন্তু মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰীজনে কয় যে বিশ্ব স্বাস্থ্য সংস্থাই প্ৰত্যাখ্যান কৰা দৰৱবিধক দেশৰ স্বাস্থ্য মন্ত্ৰীজনে অনুমোদন জনোৱাটো অতিশয় দুৰ্ভাগ্যজনক কথা আছিল আৰু আমি পুনৰ জনাইছো মঙলবাৰে এই কথা সদৰি কৰে ৰাজ্যখনৰ গৃহমন্ত্ৰী অনিল দেশমুখে মহাৰাষ্ট্ৰত নিষিদ্ধ হ'ল বাবা ৰামদেৱৰ কৰণিল স্বীকৃতি পত্ৰ অবিহনে বজাৰত মুকলি কৰিছিল কৰণিল টেবলেট কিন্তু মঙলবাৰে মহাৰাষ্ট্ৰৰ গৃহমন্ত্ৰীজনে কয় যে বিশ্ব স্বাস্থ্য সংস্থাই প্ৰত্যাখ্যান কৰা দৰৱবিধক দেশৰ স্বাস্থ্যমন্ত্ৰীজনে অনুমোদন জনোৱাটো অতিশয় দুৰ্ভাগ্যজনক কথা আছিল